মণিপুৰৰ আৰক্ষী সঞ্চালক প্ৰধানক উচ্চতম ন্যায়ালয়ৰ সমন 7 আগষ্টত আদালতত উপস্থিত হ'ব লাগিব আৰক্ষী সঞ্চালক প্ৰধানগৰাকী মণিপুৰ আৰক্ষী সঞ্চালক প্ৰধানে দায়িত্ব স্বীকাৰ কৰিব লাগিব মণিপুৰৰ ঘটনা মণিপুৰৰ ঘটনাক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় সানিমেৰ ঘটনা সন্দৰ্ভত মণিপুৰ আৰক্ষীক ক্ষুৰধাৰ প্ৰশ্নৰে থকা সৰকা কৰি দেশৰ সৰ্বোচ্চ ন্যায়ালয়খনে ক'লে মণিপুৰত সাংবিধানিক প্ৰণালী সম্পূৰ্ণ অচল হৈ পৰিছে বিফল হৈছে আইন শৃংখলা তদন্তৰ বাবে অক্ষম মণিপুৰ আৰক্ষী প্ৰশ্ন কৰিলে 6000ৰো অধিক এফ আই আৰৰ বিপৰীতে ইমান কম লোকক গ্ৰেপ্তাৰ কিয় একে সময়তে প্ৰশ্ন কৰিলে মণিপুৰত এতিয়া চিনাক্ত নোহোৱা মৃতদেহসমূহ চিনাক্ত কৰিবলৈ কি ব্যৱস্থা লোৱা হৈছে কেতিয়ালৈ মৰ্গতে থাকিব মৃতদেহসমূহ উচ্চতম ন্যায়ালয়ৰ প্ৰশ্ন মণিপুৰৰ মহিলাকেইগৰাকীক গতাই দিয়া আৰক্ষীৰ লোককেইজনক মণিপুৰ আৰক্ষীয়ে জেৰা কৰিছেনে সানিমেৰ সেই দুগৰাকী ভুক্তভোগী মহিলাৰ চি বি আইয়ে বাণীবদ্ধ কৰা ভাষ্য উচ্চতম ন্যায়ালয়ে সত্যহতে বন্ধ কৰিবলৈ কৈছিল যদিও পৰৱৰ্তী সময়ত ভুক্তভোগী দুগৰাকীৰ ভাষ্য বাণীবদ্ধ কৰাৰ অনুমতি দিয়ে দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত ন্যায়াধীশ জে বি পাৰ্ডিৱালা আৰু ন্যায়াধীশ মনোজ মিশ্ৰৰ তিনিজনীয়া বিচাৰপীঠে শুনানি লৈ আছে মণিপুৰৰ ঘটনাৰ দুই ভুক্তভোগী মহিলাই ৰুজু কৰা গোচৰৰ ইপিনে উচ্চতম ন্যায়ালয়ত শুনানি চলি থকাৰ সময়তো জ্বলিয়ে আছে মণিপুৰ সোমবাৰে নিশা জ্বলি উঠে মণিপুৰৰ কানন ভেং অঞ্চল জ্বলি ভস্মীভূত হৈছে প্ৰায় 15টাকৈ বাসগৃহ কুকি মেইটে নাগা আদিৰ সানমিহলি ঘন বসতি স্থান কানন ভেং স্থানীয় লোক আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত প্ৰায় 3 ঘণ্টাৰ পিছত নিৰ্বাপিত হয় জুই অৱশ্যে এয়া সংঘৰ্ষৰ বিপৰীতে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতহে সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে শেহতীয়াকৈ সদৌ অসম ছাত্ৰ সন্থাৰ লগতে নৰ্থ ইষ্ট ষ্টুডেণ্ট ইউনিয়ন চমুকৈ নেছৰ এটা সজাতি দল সন্ত্ৰাসজৰ্জৰ মণিপুৰ ভ্ৰমণ কৰিছে আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা তথা মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ নেতৃত্বত পুৱা মণিপুৰলৈ ৰাওনা হয় আছুৰ দলটো আছু তথা নেছৰ প্ৰতিনিধি দলটোৱে কেইবাটাও আশ্ৰয় শিবিৰ ভ্ৰমণ কৰাৰ লগতে ভিন্ন স্থান ভ্ৰমণ কৰি হিংসাজৰ্জৰ ৰাজ্যখনৰ পৰিস্থিতিৰ বুজ লয় আমাৰ নেছৰ সম্পাদক প্ৰধান আমাৰ য়ুবো তেওঁ কুকি জনগোষ্ঠীৰ লগত যোগাযোগ আছে আলোচনা চলাই আছে আৰু আমাৰ নেছৰ উপদেষ্টা শ্ৰীনাম প্ৰকাশ তেওঁ মেইটে জনগোষ্ঠীৰ লগত আলোচনা প্ৰক্ৰিয়া চলাই আছে ইফালে নগা ছাত্ৰ ফেডাৰেশ্যন তেওঁলোকে আহি পেলাই মণিপুৰত আমাৰ লগত যোগ দিব মণিপুৰত আমি স্বাভাৱিক অৱস্থা ঘূৰাই আনিব লাগিব মণিপুৰত শান্তি সদ্ভাৱনা বৰ্তাই ৰাখিব লাগিব আৰু হিংসা বৰ্জিত এটা পৰিৱেশ যাতে মণিপুৰলৈ ঘূৰি আহে তেনে এক বাৰ্তা লৈ আমি আজি যাবলৈ ওলাইছোঁ এইটোৱে উদ্বেগজনক কথা যে প্ৰধানমন্ত্ৰীয়ে এই ক্ষেত্ৰত এষাৰো মাত মতা নাই এই নাৰীগৰাকীৰ যি নিৰ্যাতন হৈছিল সেই নিৰ্যাতনটোক বাদ দি প্ৰধানমন্ত্ৰীয়ে এই ক্ষেত্ৰত সম্পূৰ্ণ নীৰৱ ভূমিকা পালন কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ এখন ৰাজ্য মূল ভাৰতৰ এখন অংগ হোৱাৰ পিছতো মাহিৰাই দৃষ্টিৰে চাই গোটেই এটা সামগ্ৰিক পৰিস্থিতিৰ সন্দৰ্ভত যে তেখেতসকল নীৰৱ হৈ আছে এইটোৱে আটাইতকৈ দুখৰ কথা নেছৰ প্ৰতিনিধি দলটোৱে মণিপুৰৰ ৰাজ্যপালৰ সাক্ষাৎ বিচৰাৰ লগতে ৰাজ্যখনৰ বিভিন্ন সামাজিক সংগঠনৰে বৈঠকত মিলিত হৈ ঐক্য আৰু সম্প্ৰীতি গঢ়ি তুলিবলৈ সকলোৰে সহযোগিতা বিচাৰিছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট